ভৰিত শিকলি লগাই বান্ধি থৈছে তেওঁক। কোট পিন্ধা বৃদ্ধজনক শিকলি লগাই থোৱা হৈছে। এবছৰ ধৰি ভৰিত লোৰ শিকলি, সঁচাকৈয়ে হৃদয় বিদাৰক। হাতীৰ উদ্ধাৰ ককাজনক চাওকচোন কিদৰে শিকলিৰে বান্ধি থবলগীয়া হৈছে। এখন চালিৰ তলৰ এটা খুঁটাত পৰি আছে তেওঁ। এওঁ হৈছে নাৰায়ণপুৰৰ তৰাণীখাত গাঁৱৰ মতিৰাম শইকীয়াৰ পুত্ৰ বগীৰাম শইকীয়া। মানসিক ভাৰসাম্য হেৰুৱা ব্যক্তিজনে 2019ত নিৰুদ্দেশ হৈ গুৱাহাটীৰ চানমাৰীৰ এটা গলিত আছিলগৈ। পৰিয়ালৰ লোকে উদ্ধাৰ কৰি তেওঁক ঘৰলৈ লৈ যায় যদিও এনেকৈয়ে শিকলি লগাই থবলৈ বাধ্য হৈ পৰিছে। সেই সেনা বাহিনীৰ বজৰঙৰ সময়ছোৱাত সি তেতিয়া ঘৰত নাছিলে। সেই সময়তে তাক হয়তো কোনো সেনাই পাই পেলাই ধৰক তেনেকুৱা কৰিছে বুলি আমি অনুভৱ কৰোঁ। মাৰপিট কৰিলে বা কিবা নাই তেনেকুৱা কৰিছে আৰু। সি সেইবিলাক গাই বাই থাকে কেতিয়াবা, তাৰ কথাৰ ভিত্তিতে আমি মানে ধৰক অনুভৱ কৰি তাৰপিছৰ পৰা এইখিনি হৈছে। হয়, ঠিক প্ৰায় 1995 চনৰ মানৰ পৰা তাৰ অলপ হেৰি হৈছে, অসুখটো বেছি হৈছে। তেতিয়াৰ পৰা আমি চিৰিয়েলি মানে ট্ৰিটমেণ্ট কৰা হৈ আছে। ধৰক তেজপুৰতো দুবছৰ তিনিবছৰমান ৰখা হৈছেগৈ। তাৰপিছত মাহিলি আমাৰ ইনজেকশ্যন প্ৰায় দিয়েই থকা হৈছে। যে এতিয়া সেই 1919ৰ পৰাহে তাৰমানে সেই যেতিয়া গুৱাহাটীত গুচি গ'ল তেতিয়াৰ পৰাহে তাৰ ট্ৰিটমেণ্টটো এতিয়া বন্ধ হৈ আছে। বাকী ৰেগুলাৰ ৰাখিব লগা হৈছে তেওঁ। এতিয়া ধৰক উপায় নাই নহয়, য'ত ত'ত গুচি যায়, গতিকে বান্ধিয়ে ৰাখিবলগীয়া হৈছে আৰু। তেওঁ এতিয়া খোজ কাঢ়িব নোৱাৰে, তথাপিও কিন্তু শিকলি লগোৱা হৈছে তেওঁ, কিয়নো তলা খুলি দিলেই ওচৰ চুবুৰীয়াক আতংকিত কৰি তোলে তেওঁ। ভজং ৰাইনু দিয়া চত্তত আমাৰ দাদা সেই সময়ত আমাৰ দাদা অ'ত ত'ত ঘূৰি ফুৰিছিল। ঘূৰি ফুৰা অৱস্থাত আমাৰ সেনাবাহিনীসকলে পাই তেখেতক চত্তত দি আমাৰ মানসিক হিচাপে তেখেত ভাগি ভংগমুখী হ'ল। গতিকে আমি তেখেতক পৰাপক্ষত আমি যিমান দূৰ পাৰিলোঁ তেখেতক আমি ট্ৰিটমেণ্ট কৰা হৈছিল। তেখেতক এতিয়া বন্ধন অৱস্থাত ৰখা হৈছে। কিন্তু আমাৰ দুখৰ বিষয়, আমি ইমানখিনি যন্ত্ৰণা ভোগ কৰিও আমি তেখেতক যিমান পাৰোঁ সিমান আমি মানে ভাল ধৰণে ৰখাৰ ব্যৱস্থা কৰিছোঁ, যদিও আমি সিমানখিনি আমি পৰা নাই। গতিকে আমাৰ অসম চৰকাৰে তথা আমাৰ মাননীয় জনপ্ৰিয় মুখ্যমন্ত্ৰী ছাৰ হিমন্ত বিশ্ব ডাঙৰীয়াদেৱক আমি বিনম্ৰভাৱে অনুৰোধ কৰিছোঁ যে আমাৰ এই পৰিয়ালটি মানসিকভাৱে বাধাগ্ৰস্ত হৈ থকা আমাৰ বগীৰাম শইকীয়া, তেখেতক যদি অকণমান সহায় সহানুভূতা আগবঢ়াব বুলি ভাবি আমি বিনম্ৰভাৱে আমাৰ পৰিয়ালৰ সকলোৱে অনুৰোধ জনাইছোঁ। 25 বছৰ ধৰি তেওঁৰ মানসিক চিকিৎসা চলি আছে। কোনো সুফল নোপোৱাত চিন্তিত পৰিয়ালটোৱে সহায় ভিক্ষা বিচাৰিছে চৰকাৰ তথা সদাশয় লোকৰ পৰা। 93 চনলৈকে ভালে আছিলে। 93 চনৰ পৰা আপোনাৰ বজৰং যেতিয়া মানে হেৰি আহিলে অসমজুৰি, তেতিয়া সেই ঘূৰি ফুৰা মানুহ ক'ত পালে আৰ্মীয়ে পাই শাস্তি বিহিলে, আৰু শাস্তি বিহা সময় চৰ্তত দি এনেকুৱা কিছুমান একদম অত্যাচাৰ হ'ল নেকি। আৰু তেতিয়াৰপৰা তেওঁ ব্ৰেইনৰ কাম নাই আৰু ঘূৰি ফুৰে, মানে অশান্তি কৰে, নিজৰ অশান্তি লোকৰ অশান্তি। তাৰপিছতে তেনেকৈ থাকি বহুত দিনৰ পিছতে মানুহজন নাইকিয়া হ'ল হঠাৎ, নাইকিয়া গুৱাহাটী গুচি গ'ল বুলি কোৱাহে শুনিছোঁ, কিন্তু কোনোবাই লগ পায় কিন্তু বিচাৰিলে নাপায়। এনেকৈ 2-3 বছৰ ধৰি গুৱাহাটীতে থাকিলে অনাই বনাই, তাৰপিছতে আকৌ মিডিয়াই লগ পালে, পাই ইনফৰ্মেশ্যন আমাক দিয়াত আমাৰ টিভিত যেতিয়া দি দিলে আমি ঘৰ মানে গম পাই গ'লোঁ, গৈ নিমন্ত্ৰণো দিলে, তাৰপিছত সেইমতে গৈ পেলাই তেখেতসকলৰ সহযোগিতাতে উদ্ধাৰকৈ অনা হ'ল।
তথাপিতো ঘৰত আনি এতিয়া বগুৱা বাই ফুৰে যদিও শিকলি লগাই বান্ধি থ'বলগীয়া হৈছে। মানে মানুহজন যেনে তেনে হ'লেও আঁতৰি গুচি যাব, কিবা এটা অত্যাচাৰ কৰিবা, কিবা কিবি নিজৰ কি কৰে নাজানে নহয়, নিজৰ যেতিয়া মানসিক হেৰিটো নাথাকে গতিকে বান্ধি থোৱা আছে। গতিকে তেওঁলোকৰ নিজৰে আৰ্থিক অৱস্থা, নিজৰ শাৰীৰিকভাৱে চলা ফুৰা বহুত অসুবিধা, যে তেওঁ সেই মানুহজনৰ দায়িত্ব কোনো ল'ব পৰা নাই। গতিকে যদি অসম চৰকাৰৰ কোনোবা আমোলা বিষয়া মন্ত্ৰী মহোদয় তেখেতসকলে যদি অনুগ্ৰহ কৰে সেই মানুহজনক যদি কিবা এটা চিকিৎসা দি উপকৃত হয়, তেতিয়াহ'লে আমি আমাৰ পৰিয়ালৰ তৰফৰ পৰা সকলোকে আমি কাটৰ আহ্বান জনাইছোঁ। হাতীৰ উদ্ধাৰ এই ব্যক্তিজনক যদি কোনোবাই কিঞ্চিতো সহায় কৰিব বিচাৰে তেনে যোগাযোগ কৰক 8011495032 নম্বৰত। নারায়ণপুরর পৰা বিতুপন ফুকনৰ রিপোর্ট, টাইম 8।